এই মুহূর্তত দিব বিচাৰিছো এক ডাঙৰ খবৰ। ৰাজ্যত আজিৰে পৰা আৰম্ভ হৈছে আনলক প্ৰক্ৰিয়া, কিন্তু তাৰ মাজতে তিনিটাকৈ নিয়ম মানি চলিব লাগিব ৰাজ্যবাসীয়ে। যি তিনিটা নিয়ম নামানিলে হয়তো বিপদত পৰিব পাৰে। আপুনি সবিশেষ জনাম এই মুহূৰ্তত। টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত গুৰুত্বপূৰ্ণ বাতৰি জনাই আছো। আজিৰে পৰা ৰাজ্যত আৰম্ভ হ'ল আনলক প্ৰক্ৰিয়া। আজিৰে পৰা ৰাজ্যত নাথাকিব কভিডৰ কোনো ধৰণৰ নিষেধাজ্ঞা। আজিৰে পৰা ৰাজ্যত নাথাকিব নৈশ সান্ধ্য আইনো। আজিৰে পৰা ৰাজ্যত খোলা হ'ব সকলো শিক্ষানুষ্ঠান। ৰাজহুৱা অনুষ্ঠানৰ ক্ষেত্ৰত থকা সকলো নিষেধাজ্ঞা বাতিল কৰা হৈছে। আজিৰে পৰা ধৰ্মীয় অনুষ্ঠানতো নাথাকিব কভিডৰ কোনো ধৰণৰ নিষেধাজ্ঞা। বিমানবন্দৰত কৰিব নালাগে বাধ্যতামূলক কভিড পৰীক্ষা। ৰেল ষ্টেচনতো নাথাকিব বাধ্যতামূলক কভিড পৰীক্ষা আজিৰে পৰা। কিন্তু মানি চলিব লাগিব তিনিটাকৈ নিয়ম। মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। চেনিটাইজাৰ ব্যৱহাৰ কৰাটো বাধ্যতামূলক। আৰু কভিডৰ দুয়োপালি ভেকচিন গ্ৰহণ কৰাটো বাধ্যতামূলক। আজি পুৱা 6 বজাৰ পৰা প্ৰত্যাহাৰ কৰা হৈছে কভিডৰ নিষেধাজ্ঞা। বিনা বাধাই আজিৰে পৰা দৈনন্দিন জীৱন আপুনি উপভোগ কৰিব পাৰিব। এই মুহূৰ্তত জনাইছো এই খবৰ টাইম এইটৰ দৰ্শকসকলক। আজিৰে পৰা ৰাজ্যত আৰম্ভ হৈছে আনলক প্ৰক্ৰিয়া। আজিৰে পৰা পূৰ্বৰ দৰে কোনো ধৰণৰ বাধা বিঘিনি অবিহনে আপুনি নিজৰ দৈনন্দিন জীৱন উপভোগ কৰিব পাৰিব। আজিৰে পৰা ৰাজ্যত নাই কোনো ধৰণৰ কভিড নিষেধাজ্ঞা। আজিৰে পৰা ৰাজ্যত প্ৰত্যাহাৰ হৈছে নৈশ সান্ধ্য আইন। আপুনি মুক্ত মনে আজিৰে পৰা ঘূৰি ফুৰিব পাৰিব। কোনো ধৰণৰ নিষেধাজ্ঞা নাই, কিন্তু তিনিটাকৈ নিয়ম আপুনি মানি চলিব লাগিব। সেই তিনিটা নিয়ম হৈছে বাহিৰলৈ ওলাওঁতে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। আপুনি ব্যৱহাৰ কৰিব লাগিব চেনিটাইজাৰ। আৰু কভিডৰ দুয়োপালি ভেকচিন গ্ৰহণ কৰাটো বাধ্যতামূলক। আৰু আজি পুৱা 6 বজাৰ পৰা প্ৰত্যাহাৰ হৈছে কভিডৰ সকলো নিষেধাজ্ঞা। আপুনি কভিডৰ দুয়োপালি ভেকচিন গ্ৰহণ কৰিব লাগিব। আৰু আপোনাৰ ওচৰত কভিড ভেকচিন লোৱা প্ৰমাণ পত্ৰ থাকিব লাগিব। জনাইছো এই খবৰ টাইম এইটৰ দৰ্শকসকলক। আজি পুৱা 6 বজাৰ পৰা সকলো কভিড নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰা হৈছে। নৈশ সান্ধ্য আইন সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰিছে চৰকাৰে আজিৰে পৰা। এতিয়া সকলোৱে প্ৰাক কভিড কালৰ দৰে পূৰ্বৰ দৰে কোনো ধৰণৰ বাধাৰ অবিহনে বিনা বাধাই দৈনন্দিন জীৱন উপভোগ কৰিব পাৰিব। কিন্তু তৎসত্ত্বেও আপুনি তিনিটা নিয়ম মানি চলিব লাগিব। ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। ৰাজহুৱা স্থানত যাবলৈ কভিডৰ দুয়োপালি ভেকচিন আপুনি গ্ৰহণ কৰিব লাগিব। যদিহে চিনেমা চাবলৈ যায় তেতিয়াও আপুনি কভিডৰ দুয়োপালি ভেকচিন গ্ৰহণ কৰা প্ৰমাণ পত্ৰ দেখুৱাব লাগিব। বিমানবন্দৰ, ৰেল ষ্টেচন, হাস্পতাল আদিত থকা কভিড পৰীক্ষাৰ সকলো নিয়ম আজিৰে পৰা প্ৰত্যাহাৰ কৰা হৈছে ৰাজ্যত। এতিয়া সকলো ধৰণৰ সামাজিক, ধৰ্মীয়, ৰাজনৈতিক কাম কাজ বিনা বাধাই আপুনি কৰিব পাৰিব। বিবাহ, মৃতকৰ সৎকাৰ আদি কাৰ্যতো কোনো ধৰণৰ বাধা আজিৰে পৰা নাথাকিব। বজাৰ সমাৰ, ছবিগৃহকে ধৰি শ্বপিং মল আদি সম্পূৰ্ণ খোলা থাকিব। আৰু ৰাজ্যত আজিৰে পৰা সকলো শিক্ষানুষ্ঠান খোলা হ'ব। এই মুহূৰ্তত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আছে। শুনো আহক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। আজি শিক্ষা বিভাগে ইতিমধ্যে ঘোষণা কৰিছে
তার নোটিফিকেশন পাব যে 2020 চনৰ পৰিৱেশলৈকে ঘূৰি যাবৰ কাৰণে স্কুল কলেজসমূহক নিৰ্দেশ দিয়া হৈছে যে কোনো ধৰণৰ ৰেষ্ট্ৰিকচন নাই 100% লৰা ছোৱালীয়ে স্কুলত যাব লৰা ছোৱালীয়ে ক্লাছ কৰিব মাস্ক পিন্ধিব চেনিটাইজ কৰিব ভেকচিন ল'ব এই তিনিটাক বাদ দি কোনো ৰেষ্ট্ৰিকচন নাথাকে ওৰে ৰাতি খোলা থাকিব যি ধৰণে খোলা থাকে পৌৰ নিগমৰ নিয়ম মতে যি যি ধৰণে থাকে মুঠতে যেনেকুৱা অসমখন 2020 চনত আছিল তেনেকুৱা পৰ্যায়লৈকে অহাকালিৰ পৰা আমি ঘূৰি যাম ৰেলৱে ষ্টেচন এয়াৰপৰ্ট চবতে টেষ্টিং প্ৰত্যাহাৰ কৰা হৈছে মেডিকেল কলেজ হস্পিটেলত গ'লেও কোনো পেচেণ্টে ক'ভিড টেষ্ট কৰি যাব নালাগে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰো ক'ভিড স্ক্ৰিনিং চেণ্টাৰটো উঠাই দিয়া হৈছে অহাকালিৰ পৰা অসমত ক'ভিডৰ নামত কোনো ৰেষ্ট্ৰিকচন নাথাকিব স্কুল কলেজ নিয়মিতভাৱে চলিব ঘৰত বিয়া বাৰু আমি নিয়মিতভাৱে পাতিব পাৰিম আৰু ৰাতি 10টা 11টা বুলি কাৰ্ফিউ নাথাকে 24 ঘণ্টাই অসমখন চলি থাকিব এতিয়া আৰু কাৰ্ফিউ আদিৰ কোনো ধৰণৰ ৰেষ্ট্ৰিকচন অহাকালিৰ পৰা নাথাকে স্কুল খুলিব কলেজ খুলিব ইউনিভাৰ্চিটি খুলিব আৰু ওৰেটো ৰাতি আমি আগত কোভিডৰ আগত 2020 চনত আমি যেনেকুৱা আছিলোঁ সেই ধৰণৰ আমি স্থিতিলৈকে উভতি যাব পাৰিম আজি শিক্ষা বিভাগে ইতিমধ্যে ঘোষণা কৰিছে তার নোটিফিকেশন পাব যে 2020 চনৰ পৰিৱেশলৈকে ঘূৰি যাবৰ কাৰণে স্কুল কলেজসমূহক নিৰ্দেশ দিয়া হৈছে যে কোনো ধৰণৰ ৰেষ্ট্ৰিকচন নাই 100% লৰা ছোৱালীয়ে স্কুলত যাব লৰা ছোৱালীয়ে ক্লাছ কৰিব মাস্ক পিন্ধিব চেনিটাইজ কৰিব ভেকচিন ল'ব এই তিনিটাক বাদ দি কোনো ৰেষ্ট্ৰিকচন নাথাকে ওৰে ৰাতি খোলা থাকিব যি ধৰণে খোলা থাকে পৌৰ নিগমৰ নিয়ম মতে যি যি ধৰণে থাকে মুঠতে যেনেকুৱা অসমখন 2020 চনত আছিল তেনেকুৱা পৰ্যায়লৈকে অহাকালিৰ পৰা আমি ঘূৰি যাম ৰেলৱে ষ্টেচন এয়াৰপৰ্ট চবতে টেষ্টিং প্ৰত্যাহাৰ কৰা হৈছে মেডিকেল কলেজ হস্পিটেলত গ'লেও কোনো পেচেণ্টে ক'ভিড টেষ্ট কৰি যাব নালাগে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰো ক'ভিড স্ক্ৰিনিং চেণ্টাৰটো উঠাই দিয়া হৈছে অহাকালিৰ পৰা অসমত ক'ভিডৰ নামত কোনো ৰেষ্ট্ৰিকচন নাথাকিব স্কুল কলেজ নিয়মিতভাৱে চলিব ঘৰত বিয়া বাৰু আমি নিয়মিতভাৱে পাতিব পাৰিম আৰু ৰাতি 10টা 11টা বুলি কাৰ্ফিউ নাথাকে 24 ঘণ্টাই অসমখন চলি থাকিব এতিয়া আৰু কাৰ্ফিউ আদিৰ কোনো ধৰণৰ ৰেষ্ট্ৰিকচন অহাকালিৰ পৰা নাথাকে স্কুল খুলিব কলেজ খুলিব ইউনিভাৰ্চিটি খুলিব আৰু ওৰেটো ৰাতি আমি আগত ক'ভিডৰ আগত 2020 চনত আমি যেনেকুৱা আছিলোঁ সেই ধৰণৰ আমি স্থিতিলৈকে উভতি যাব পাৰিম।